নমস্কাৰ, আমি আজি এইটো ভিডিঅ'ত বিজ্ঞানৰ বিষয়ে শিকিম। বিজ্ঞানৰ যিটো আমি আগৰ যিটো ভিডিঅ' আছিলে তাতে আমি প্ৰতিসৰণৰ বিষয়ে কিছু পাইছোঁ, অৰ্থাৎ প্ৰতিসৰণাংক কি, প্ৰতিসৰণ মানে কি, এটা মাধ্যমৰ পৰা আন এটা মাধ্যমত পোহৰ এটা সোমাই গ'লে বা পাৰ হৈ গ'লে বা প্ৰতিসৰিত হ'লে কেনেদৰে পোহৰ এটা বেঁকা হৈ যায়, আৰু প্ৰত্যেকটো মাধ্যমতে পোহৰৰ যিটো বেগ, পোহৰৰ বেগ বেলেগ বেলেগ, সেইটোৰ বিষয়ে আমি আগৰ ভিডিঅ'টোত পাই আহিছোঁ। আমি এতিয়া এই ভিডিঅ'টোত আমি লেন্সৰ বিষয়ে শিকিম, অৰ্থাৎ যেনেকৈ আমাৰ দাপোনৰ বিষয়ে আছিলে উত্তল দাপোন আৰু অৱতল দাপোন, ঠিক তেনেকৈ লেন্সৰো দুটা লেন্স আছে, উত্তল লেন্স আৰু অৱতল লেন্স। তাৰ বিষয়ে আমি এইটো ভিডিঅ'ত শিকিম। যেনেকৈ আমি গোলাকাৰ দাপোন দুটা পাইছিলোঁ, উত্তল দাপোন আৰু অৱতল দাপোন, ঠিক তেনেকৈ আমি গোলাকাৰ লেন্স দুই প্ৰকাৰৰ পাওঁ। যেনেকৈ উত্তল দাপোনখন আছিলে এনেকুৱা, সেইখনে আকৌ যদি এইফালে আৰু এটা পৃষ্ঠ এনেকে লগাই দিওঁ তেতিয়াহ'লে এইখন হৈ গ'ল উত্তল লেন্স। ঠিক তেনেকে অৱতল লেন্স আছিলে এনেকুৱা, ইয়াৰ নিচিনাকে আৰু উল্টা চাইডে যদি এনেকুৱা এখন লগাই দিওঁ, পৃষ্ঠ এখন লগাই দিওঁ, তেতিয়াহ'লে এইখন হৈ গ'ল অৱতল লেন্স, অৱতল লেন্স। এতিয়া আমি পালো এইখন হৈছে উত্তল লেন্স আৰু সেইখন হৈছে অৱতল লেন্স। আমি অৱতল লেন্সক অপহাৰী লেন্স বুলিও ক'ব পাৰো, আমি অৱতল লেন্সক অপহাৰী লেন্স বুলিও ক'ব পাৰো বা কোৱা হয়, উত্তল লেন্সক অভিসাৰী লেন্স বুলিও কোৱা হয়। এইটো আমি মনত ৰাখিব লাগিব, কাৰণ যিটো এক্সামত আহিব পাৰে কুইজত, যিটো মেথছৰ কুৱেশ্যন আহিব, অৰ্থাৎ ছায়েন্সৰে মেথছ যিটো থাকিব, অংক যিটো থাকিব, তাতে লেন্সৰ যদি আহে তেতিয়া উত্তল লেন্স বুলি নাহি অভিসাৰী লেন্স বুলিও লিখা আহিব পাৰে, বা অৱতল লেন্স বুলি নাহি অপসাৰী লেন্স বুলিও আহিব পাৰে। আমি সেইটো মনত ৰাখিব লাগিব যে উত্তল লেন্সক আমি অভিসাৰী লেন্স বুলিও কওঁ আৰু অৱতল লেন্সক আমি অপসাৰী লেন্স বুলিও কোৱা হয়, এইটো মনত ৰাখিব লাগিব। এতিয়া আমাৰ এই লেন্সবিলাকৰ কোনখিনি অংশক কোনখিনি অংশক কি নাম বা কি সংকেতেৰে বুজোৱা হয়, যেনেকে দাপোনৰ ক্ষেত্ৰত কোনটো মেৰু বুজোৱা হয়, কোনটো ভাস কেন্দ্ৰ বুজোৱা হয়, সেইটোৰ বিষয়ে আমি পাইছিলোঁ। ঠিক তেনেকে আমি লেন্সৰ ক্ষেত্ৰত কোনখিনি কি বুলি কোৱা হয় তাৰ বিষয়ে আমি এইটো ভিডিঅ'ত শিকিম। এতিয়া যিহেতু আমাৰ দাপোনৰ ক্ষেত্ৰত দাপোন এটা বৃত্তৰ অংশ আছিলে, এনেকুৱা এটা বৃত্ত আছিলে, ঠিক তেনেকে আমাৰ এইটোৰ ক্ষেত্ৰতো এইটো এটা যদি বৃত্ত হয়, ইয়াত যদি আৰু এটা বৃত্ত এনেকে লগাই দিওঁ, তেতিয়াহ'লে আমি যদি বাকীখিনি মুচি দিওঁ, এইটো হৈ গ'ল এখন লেন্স আৰু এই লেন্সখনৰ নাম হ'ল উত্তল লেন্স, বা উত্তল লেন্সক আমি ক'ব পাৰোঁ অভিসাৰী লেন্স বুলিও ক'ব পাৰোঁ। ঠিক তেনেকে আমাৰ যেনেকে দাপোনৰ ক্ষেত্ৰত এইখন এখন যদি দাপোন হয়, এইটোক আমি মেৰু বুলি ধৰিছিলোঁ, ইয়াতে এটা ঠিক মাজৰ বিন্দুটোক আমি ধৰিব লাগিব আলোক কেন্দ্ৰ, যাক লিখা হয় অ বুলি। তাৰপিছত আমাৰ এইটো এটা যিহেতু বৃত্ত আছিলে, এই বৃত্তটোৰ এটা কেন্দ্ৰ থাকিব, ইয়াতে এটা কেন্দ্ৰ থাকিব, এইটো এটা বৃত্ত আছিল, ইয়াতো এটা কেন্দ্ৰ থাকিব, ইয়াতে আমি দেখা পাইছো ইয়াতে কেন্দ্ৰ দুটা, সেইকাৰণে আমি ইফালৰটোক চি ওৱান বুলি লিখিম, আগত যেনেকে ভাস কেন্দ্ৰ বুলি লিখিছিলো চি বুলি লিখিছিলো, ইয়াতে যিহেতু ভাস কেন্দ্ৰ দুটা, সেইকাৰণে আগৰটো লিখিম আমি চি ওৱান আৰু সিফালৰটো লিখিম আমি চি টু, আৰু মাজৰ যিডাল এনেকে ৰেখা আমি যদি কল্পনা কৰো ইয়াৰ মাজে, সেইডালক মুখ্য অক্ষ বুলি কওঁ দাপোনৰ নিচিনাকে। তাৰপিছত ভাস কেন্দ্ৰ আৰু আলোক কেন্দ্ৰৰ মাজৰটোক আমি লিখিম এফ, আৰু সিফালেও ইফালেও এটা এফ থাকিব, যিহেতু ইয়াতে মুখ্য প্ৰকাশ দুটা আছে, সেইকাৰণে ইফালৰটো এফ ওৱান আৰু সিফালৰটো এফ টু বুলি লিখিম। আমি এটা সূত্ৰ পাইছিলো আৰ ইজ ইকুৱেল টু টু এফ, অৰ্থাৎ ইয়াৰ পৰা ইয়াৰ দূৰত্ব প্ৰকাশ দৈৰ্ঘ্য বুলি কওঁ আগৰ নিচিনাকে, অৰ্থাৎ ইয়াৰ পৰা নহয় ইয়াৰ পৰা, ঠিক তেনেকে ইয়াৰ পৰা ইয়াৰ দূৰত্বক আমি ভাস ব্যাসাৰ্ধ আৰ বুলি লিখিম। আমি দেখা পাইছো আৰ মানে হৈছে ইয়াতে আৰৰ ঠাইত আমি লিখিব পাৰো টু এফ বুলি লিখিব পাৰো, এফ মানে আমি পাইছো আলোক কেন্দ্ৰৰ পৰা এফৰ দূৰত্ব, সেইকাৰণে আমি চি ওৱানক আমি টু এফ ওৱান বুলিও লিখিব পাৰো আৰু চি টুক আমি টু এফ টু বুলিও লিখিব পাৰো। গতিকে আমি এইটো হৈছে কিহৰ ক্ষেত্ৰত, এইটো উত্তল লেন্সৰ ক্ষেত্ৰত, অৰ্থাৎ অভিসাৰী লেন্সৰ ক্ষেত্ৰত।
আগৰ নিচিনাকে এইটো আৰ বুলি লিখিম, অৰ্থাৎ ভাস মেখাৰ্ধ বুলি কওঁ। এইটোৰ পৰা ইয়ালৈকে দূৰত্ব আৰু এইটো মুখ্য ফকাচ দৈৰ্ঘ্য বুলি কওঁ। এইটো হৈ গ'ল উত্তল লেন্সৰ অৰ্থাৎ অভিহাৰী লেন্সৰ ক্ষেত্ৰত। আকৌ আমি এতিয়া অৱতল লেন্স অৰ্থাৎ অপহাৰী লেন্সৰ পাম, অপহাৰী লেন্সটো চাম আমি। যেনেকে এইটো এটা বৃত্ত যদি ধৰোঁ, এইটো এটা বৃত্ত, ইয়াক যদি এনেকে সংযোগ কৰি দিওঁ আৰু বাকীখিনি যদি মুচি দিওঁ, তেতিয়াহ'লে এইটো হৈ গ'ল অৱতল লেন্স। অৱতল লেন্সৰ ইয়াতে মাজৰ এটা বিন্দু, সেইটোক আমি অ' বুলি লিখিম, অৰ্থাৎ আলোক কেন্দ্ৰ। আৰু এইটো এটা বৃত্ত, ইয়াৰো এটা কেন্দ্ৰ থাকিব, এইটো এটা বৃত্ত, ইয়াৰো এটা কেন্দ্ৰ থাকিব। এইটো হৈছে চি ওৱান আৰু এইটো চি টু। এই মাজৰ ৰেখাডালক আমি মুখ্য অক্ষ বুলি কম। ইয়াৰ আৰু ইয়াৰ মাজত আমি কম এফ, ইয়াৰ আৰু ইয়াৰ মাজত এফ, যিহেতু এফ দুটা, সেইকাৰণে এফ ওৱান আৰু এফ টু। এতিয়া আগৰ নিচিনাকে এই ইয়াৰ পৰা ইয়াৰ দূৰত্ব এফ ওৱান বুলি লিখিছো, যিহেতু এইটোক আমি টু এফ ওৱান বুলি লিখিব পাৰিম। ইয়াৰ পৰা ইয়াৰ দূৰত্ব এফ টু বুলি লিখিছো, গতিকে আমি এইটো টু এফ টু বুলি লিখিব পাৰিম। বাকী সব একেই থাকিব। ফকাচ দৈৰ্ঘ্য কোনটো কোৱা হয়, তাৰপিছত ভাস ব্যাসাৰ্ধ কাক কয়, সেইটো একে থাকিব। মাত্ৰ আগৰটোত আছিলে মেৰু আছিলে, পি আছিল, ইয়াতে অ' হৈ গ'ল, অৰ্থাৎ অ' মানে হৈছে আলোক কেন্দ্ৰ। এইটো হৈছে লেন্সৰ ক্ষেত্ৰত। এইখন হ'ল অৱতল লেন্স বা অপসাৰী লেন্স। আকৌ আগৰটো আছিলে উত্তল লেন্স বা অভিসাৰী লেন্স। এইটো আমি মনত ৰাখিব লাগিব। এতিয়া ইয়াৰ দ্বাৰা কেনেকে প্ৰতিবিম্ব গঠন হয় তাৰ বিষয়ে আমি এতিয়া পাম। দাপোণৰ ক্ষেত্ৰত যেনেকে আমি ৰশ্মি চিত্ৰ আঁকোতে চাৰিটা নিয়ম আমি জানি লৈছিলো আগতে, ঠিক তেনেকে আমি লেন্সৰ ক্ষেত্ৰত প্ৰতিবিম্ব গঠন অৰ্থাৎ ৰশ্মি চিত্ৰ আঁকোতে আমি তিনিটা নিয়ম আগতে জানি ল'ব লাগিব। সেই তিনিটা নিয়ম পেজ নম্বৰ 179 দিয়া আছে, চায়েন্সৰ 179 এক নম্বৰ আছে আৰু ইফালে 2-3 দিয়া আছে। গতিকে আমি 1-2 আৰু 3টো আমি চাম। এক নম্বৰ নিয়মটো আছে যে লক্ষ্য বস্তুৰ পৰা অহা আৰু মুখ্য অক্ষৰ সমান্তৰাল পোহৰ ৰশ্মি এডাল উত্তল লেন্সত প্ৰতিসৰণৰ পিছত চিত্ৰ 10.138 দেখুওৱাৰ দৰে লেন্সৰ আনটো দিশে থকা মুখ্য ফকাচৰ মাজেদি যায়। অৱতল লেন্সৰ ক্ষেত্ৰত চিত্ৰ 10.138 দেখুওৱাৰ দৰে লেন্সৰ একেফালে থকা মুখ্য ফকাচৰ পৰা ৰশ্মিডাল অপসাৰী হোৱা যেন লাগে। এতিয়া প্ৰথম নিয়মটো কি বুলি কৈছে, এইখন হৈ গ'ল উত্তল লেন্স, এইটো অ' বুলি লিখো, ইফালে থাকে 2F1 F1 F2 2F2, ঠিক তেনেকে ইয়াতো একে নিচিনাই হ'ব, এইটো হৈ গ'ল অ' F1 2F1 F2 2F2। প্ৰথম নিয়মটো আছে যে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি এডাল পাৰ হৈ যাব, যিহেতু যিহেতু এইটো লেন্স হয়, আমাৰ চশমাৰ মাজেৰে পোহৰ পাৰ হৈ যায়, ঠিক তেনেকে এইটো এটা লেন্স। মুখ্য অক্ষৰ সমান্তৰালকৈ উত্তল লেন্সৰ ক্ষেত্ৰত পোহৰ এটা আপতিত হৈ প্ৰতিসৰিত হলে সেইটো সদায় মুখ্য পিছফালে থকা মুখ্য ফকাচৰ মাজেৰে পাৰ হৈ যায়। এইটো হৈছে প্ৰথম নিয়ম। ঠিক তেনেকে অৱতল লেন্সৰ ক্ষেত্ৰত মুখ্য অক্ষৰ সমান্তৰালকৈ পোহৰ ৰশ্মি এটা গলে প্ৰতিসৰণৰ পিছত মুখ্য ফকাচৰ পৰা ওলাই যোৱা যেন লাগে। এইটো হৈছে প্ৰথম নিয়ম। আগৰ নিচিনাকে লেন্সৰ দাপোণৰ ক্ষেত্ৰতো একে আছিলে, মুখ্য ফকাচৰ মাজেৰে হৈছিল, ইয়াৰ ক্ষেত্ৰতো একেই হ'ব। এতিয়া আমি দুই নম্বৰ নিয়ম, এতিয়া দুই নম্বৰ নিয়মটো আছে যে মুখ্য ফকাচৰ মাজেদি যোৱা ৰশ্মি এডাল উত্তল লেন্সৰ প্ৰতিসৰণৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ ওলাই আহিব। এইটো দাপোণৰ নিচিনাই একে হ'ব, এইখন যদি উত্তল লেন্স হয়, এইখন অৱতল লেন্স, ইয়াতে অ' থাকিব, 2F1 F1 F2 2F, ঠিক তেনেকে ইয়াৰ ক্ষেত্ৰতো। এতিয়া ইয়াতে কৈছে যে যদি উত্তল লেন্সৰ ক্ষেত্ৰত মুখ্য ফকাচৰ মাজেৰে পোহৰ ৰশ্মি এটা যায়, সি প্ৰতিসৰণৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ ওলাই যাব। ঠিক তেনেকে অৱতল লেন্সৰ ক্ষেত্ৰত মুখ্য ফকাচৰ দিশে যদি পোহৰ এটা এনেকে যায়, এনেকে যোৱা যেন যদি লাগে, সি প্ৰতিসৰণৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ ওলাই যাব। এইটো হৈছে
দুই নম্বৰ নিয়ম, মুখ্য প্ৰকাশৰ মাজেৰে যোৱা ৰশ্মি প্ৰতিসৰণৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ ওলাই যাব। আকৌ অৱতল লেন্সৰ ক্ষেত্ৰত মুখ্য প্ৰকাশৰ দিশে অগ্ৰসৰ হোৱা ৰশ্মি প্ৰতিসৰণৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ ওলাই যাব। এইটো হৈছে দুই নম্বৰ নিয়মটো। এতিয়া আমি তিনি নম্বৰ নিয়মটো চাম। তিনি নম্বৰ নিয়মটো আছে যে আলোক কেন্দ্ৰৰ মাজেৰে পোহৰ ৰশ্মি এটা গলে, আলোক কেন্দ্ৰৰ মাজেৰে, এইটো আৰু মুচি দিয়া নাই, মই ডাইৰেক্ট সেইটোতে কৰি দিছো, আলোক কেন্দ্ৰৰ মাজেৰে পোহৰ ৰশ্মি এটা গলে তাৰ কোনো বিচ্যুতি নঘটে, অৰ্থাৎ কোনো দিশে নাযায়, চিধা চিধি সেইটো দিশে ওলাই যাব। ঠিক তেনেকে অৱতলৰ ক্ষেত্ৰতো একে, সেইটো দিশে পাৰ হৈ যাব। আলোক কেন্দ্ৰৰ মাজেৰে যোৱা পোহৰৰ ৰশ্মি কোনো বিচ্যুতি নঘটে, অৰ্থাৎ কোনো দিশে গুচি নাযায়, চিধা চিধি সেইটো দিশে পাৰ হৈ যাব। এইকেইটা আছিলে নিয়ম। এতিয়া আমি যিকেইটা ছবি দিয়া আছে পেজ নাম্বাৰ 178ত লক্ষ্য বস্তুৰ ভিন ভিন অৱস্থানৰ বাবে উত্তল লেন্স এখনে গঠন কৰা প্ৰতিবিম্ব প্ৰকৃতি, অৱস্থান আৰু আপেক্ষিক আকাৰ, তাৰ বিষয়ে এতিয়া আমি শিকিম। এতিয়া পেজ নাম্বাৰ 178ত যিখন তালিকা দিয়া আছে 10.4, তাতে কৈছে যে উত্তল লেন্সৰ ক্ষেত্ৰত প্ৰতিবিম্ব গঠন, এইটো হ'ল এইটোক আমি চি ওৱান বুলি লিখিব পাৰো আৰু এইটো চি টু বুলিও লিখিব পাৰো। এতিয়া ইয়াতে প্ৰথম যিটো নেকি দিয়া আছে লক্ষ্য বস্তুৰ স্থান, সেইটো ক'ত ৰখা হৈছে, অসীমত। অসীমত যদি ৰাখো এইটো বহুত দূৰত হ'ব, যিটো আমি কল্পনা কৰিব নোৱাৰো। এতিয়া প্ৰথম যিটো ৰশ্মি সেইটো আমি মুখ্য অক্ষৰ সমান্তৰালকে পঠাম। মুখ্য অক্ষৰ সমান্তৰালকে পঠালে প্ৰথম নিয়মটো আছিলে যে প্ৰতিসৰণৰ পিছত মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। দ্বিতীয় ৰশ্মিটো আমি তলৰ ফালৰ পৰা সমান্তৰালকে পঠালো, সমান মুখ্য অক্ষৰ, মুখ্য অক্ষৰ সমান্তৰালকে পঠালে সেই প্ৰতিসৰণৰ পিছত মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। এইটো হৈছে প্ৰথম নিয়ম। গতিকে আমি দেখা পালো প্ৰতিসৰিত হোৱা ৰশ্মি দুডাল এফ টুত কটাকটি কৰিছে, গতিকে প্ৰতিবিম্ব গঠন হ'ব ফকাছ এফ টুত, এয়া ফকাছ এফ টুত গঠন হৈছে। আৰু অতিশয় সংকুচিত বিন্দু আকাৰৰ, অতিশয় সংকুচিত, বহুত সৰু, এইটো এইখিনি মান আছিলে, এইটো হৈ গ'ল বহুত সৰু। ঠিক তেনেকে কৈছে অতিশয় সংকুচিত বিন্দু আকাৰৰ, তাৰপিছত আছে প্ৰতিবিম্ব প্ৰকৃতি অসৎ আৰু ওলোটা আকাৰৰ। আচ্ছা, এইটো ইয়াতে ভুল আছে কিতাপত, এইটো অসৎ নহয়, একচুৱেলি এইটো সৎ হ'ব লাগে, কাৰণ ডাকোনৰ ক্ষেত্ৰত যদি পিছফালে গঠন হৈছিল তেতিয়াহ'লে আমি অসৎ লিখিছিলো, কিন্তু লেন্সৰ ক্ষেত্ৰত পিছফালে গঠন হ'লে আমি লিখিব লাগে সৎ। তেতিয়াহ'লে ইয়াতে যিটো প্ৰতিবিম্ব প্ৰকৃতি দিয়া আছে সেইটো সৎ আৰু ওলোটা হ'ব। আমি ইয়াতে যিটো অসৎ দিয়া আছে ইয়াতে, কিন্তু সেইটো সৎ হ'ব, কাৰণ পিছফালে গঠন হৈছে, লেন্সৰ ক্ষেত্ৰত পিছফালে গঠন হ'লে হয় সৎ আৰু ওলোটা, এইটো হৈ গ'ল। নেক্সট আমি এতিয়া নেক্সট যিটো আছে উত্তল লেন্সৰ ক্ষেত্ৰতে, এইবাৰ লক্ষ্য বস্তুটো ৰখা হৈছে 2F1ৰ পৰা আঁতৰত, অৰ্থাৎ এইটো হৈছে 2F1, ইয়াৰ পৰা অলপ আঁতৰত লক্ষ্য বস্তুটো ৰখা হৈছে, এইটো হ'ল এ বি, আগৰ নিচিনাকে দাপোনৰ নিচিনাকে এ বি বুলি লিখিম। তেতিয়াহ'লে প্ৰথম ৰশ্মিটো আমি কেনেকে পঠাম, মুখ্য অক্ষৰ সমান্তৰাল, মুখ্য অক্ষৰ সমান্তৰালকৈ পোহৰ ৰশ্মি এটা গলে সি মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। এতিয়া দুই নম্বৰ যিটো নেকি ৰশ্মি দিয়া আছে, দুই নম্বৰ ৰশ্মিটো আমি কেনেকে পঠাম, দুই নম্বৰ ৰশ্মিটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম। আলোক কেন্দ্ৰৰ মাজেৰে যদি আমি পঠাওঁ, আমি গম পাইছো যে আলোক কেন্দ্ৰৰ মাজেৰে পোহৰ ৰশ্মি এটা গলে তাৰ কোনো বিচ্যুতি নঘটে, অৰ্থাৎ সেইটো দিশেই পাৰ হৈ যায়। আমি দেখা পাইছো যিটো আমাৰ কি আছিলে প্ৰতিসৰিত ৰশ্মি আছিলে, প্ৰতিসৰিত ৰশ্মিটো ক'ত কটাকটি কৰিছে, এফ টু আৰু টু এফ টুৰ মাজত, এইটো হ'ল এ ডেচ আৰু এইটো বি ডেচ। আমি দেখা পাইছো যে যিটো প্ৰতিবিম্ব সেইটো এফ টু আৰু টু এফ টুৰ মাজত গঠন হৈছে, আৰু লক্ষ্য বস্তুটোৰ আকাৰ এইখিনি মানে আছে, যদি মই সমানকে আঁকি লৈ তেতিয়াহ'লে এইটো সৰু হল হয়, সেইকাৰণে ইয়াতে লিখা আছে প্ৰতিবিম্বৰ আপেক্ষিক আকাৰ সংকুচিত, অৰ্থাৎ সৰু হ'ব, আৰু পিছফালে যিটো গঠন হৈছে পিছফালে গঠন হ'লে মই লেন্সৰ ক্ষেত্ৰত কৈছো সৎ, সৎ হ'লে সদায় ওলোটা, আৰু ওলোটা আমি দেখা পাইছো এ ডেচটো তলত আছে, বি ডেচটো ওপৰত, এইটো হৈ গ'ল টু এফ ওৱানৰ পৰা আঁতৰত। এতিয়া আমি টু এফ ওৱানত ৰাখি কৰিম, এইবাৰ আমি লক্ষ্য বস্তুটো টু এফ ওৱানত ৰাখিম, অৰ্থাৎ এইখিনিত ৰাখিম, এইটো হৈ গ'ল এ আৰু এইটো বি। প্ৰথম ৰশ্মিটো আগৰ নিচিনাকে সমান্তৰালকে পঠালো, মুখ্য অক্ষৰ সমান্তৰালকে পঠালে
প্ৰতিসৰণৰ পিছত মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। দ্বিতীয় যিটো ৰশ্মি আছে সেইটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম। আলোক কেন্দ্ৰৰ মাজেৰে পঠালে ই সেইটো দিশে পাৰ হৈ যাব। আমি যদি স্কেলৰ লগত ধুনীয়াকে চিধা চিধিকৈ আঁকিলো হয় তেতিয়া আমি দেখা পাওঁ যে টু এফ টুত প্ৰতিবিম্বটো গঠন হৈছে, ইফালে হল এন এছ আৰু ইফালে বি ডেচ। এতিয়া আমি দেখা পাইছো যে প্ৰতিবিম্ব ক'ত গঠন হৈছে, টু এফ টুত। আৰু পিছফালে যিটো গঠন হৈছে তেতিয়াহ'লে লেন্সৰ ক্ষেত্ৰত পিছফালে গঠন হ'লে সত আৰু ওলোটা আমি দেখাই পাইছো। আৰু ইয়াৰ আকাৰ যিটো হ'ব, এই আকাৰটো হ'ব একে আকাৰৰ, ইয়াতে দিয়া আছে হয়তো একে আকাৰৰ হৈ গ'ল। এইটো নেক্সট আমি এতিয়া টু এফ ওৱান আৰু এফ ওৱানৰ মাজত লক্ষ্য বস্তু ৰাখি কৰিম। লক্ষ্য বস্তুটো ৰখা হৈছে এফ ওৱান আৰু টু এফ ওৱানৰ মাজত, এইটো হ'ল এ আৰু এইটো বি। প্ৰথম ৰশ্মিটো সমান্তৰালকে পঠালো, মুখ্য অক্ষৰ সমান্তৰালকে পঠালে প্ৰতিসৰণৰ পিছত মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। দ্বিতীয় ৰশ্মিটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম, আলোক কেন্দ্ৰৰ মাজেৰে পঠালে সি সেইটো দিশে পাৰ হৈ যাব। আমি দেখা পালো যে এতিয়া ইয়াৰ ক্ষেত্ৰত যে টু এফ ওৱানৰ পৰা টু এফ টুৰ পৰা আঁতৰত প্ৰতিবিম্ব গঠন হৈছে, এইটো হ'ল এন এছ আৰু এইটো বি ডেচ। সেইকাৰণে ইয়াতে লিখা আছে টু এফ টুৰ পৰা আঁতৰত প্ৰতিবিম্বৰ অৱস্থান। আকৌ প্ৰতিবিম্ব লক্ষ্য বস্তুটো এইখিনি মান আছিল, প্ৰতিবিম্ব এইখিনি মান অৰ্থাৎ বিৱৰ্তিত অৰ্থাৎ ডাঙৰ। আৰু পিছফালে যিটো গঠন হৈছে, পিছফালে গঠন হলে হয় লেন্সৰ ক্ষেত্ৰত সদ আৰু ওলোটা হৈ গ'ল। এইটো এতিয়া আমি এফ ওৱানত লক্ষ্য বস্তু ৰাখি কৰিম। এইবাৰ আমি এফ ওৱানত লক্ষ্য বস্তু ৰাখিম, এইটো হৈ গ'ল ওপৰৰ ফালে এ আৰু এইটো হৈ গ'ল বি। প্ৰথম ৰশ্মিটো সমান্তৰালকে পঠালে আমি জানো মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। দ্বিতীয় যিটো ৰশ্মিটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম, আলোক কেন্দ্ৰৰ মাজেৰে পঠালে আমি দেখা পাইছো সি মাজেৰে পাৰ হৈ যাব। আমি দেখা পাইছো যে এইখিনি কটাকটি কৰা নাই অৰ্থাৎ দূৰত কটাকটি কৰিব, সেইকাৰণে ইয়াতে লিখা আছে প্ৰতিম্বৰ স্থান অসীমত অৰ্থাৎ দূৰত কটাকটি কৰিব। আৰু এইখিনিতে ডাঙৰ হৈছে, আৰু গ'লে আৰু ডাঙৰ হ'ব, সেইকাৰণে কৈছে প্ৰতিবিম্ব যিটো আকাৰ সেই আকাৰটো হ'ব বিৱৰ্তিত আৰু ডাঙৰ। তাৰপিছত যিহেতু পিছফালে গঠন হৈছে, পিছফালে গঠন হ'লে ইয়াৰ প্ৰকৃতি হ'ব সত আৰু ওলোটা। এতিয়া হৈ গ'ল, এতিয়া আমি নেক্সট ৰাখিম লক্ষ্য বস্তুটো এফ ওৱান আৰু অ' অৰ্থাৎ আলোক কেন্দ্ৰ আৰু মুখ্য প্ৰকাশৰ মাজত। অ'কে, এইবাৰ আমাৰ লক্ষ্য বস্তুটো ৰখা হৈছে যে ফকাচ এফ ওৱান আৰু আলোক কেন্দ্ৰ, এফ ওৱান আৰু আলোক কেন্দ্ৰৰ মাজত, এইটো হৈ গ'ল এ আৰু এইটো বি। প্ৰথম ৰশ্মিটো সমান্তৰালকে পঠাম, সমান্তৰালকে পঠালে আমি জানো মুখ্য প্ৰকাশৰ মাজেৰে পাৰ হৈ যায়। দ্বিতীয় ৰশ্মিটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম, এইটো দেখা পাইছো যে ইফালে ডাঙৰ হৈ গৈছে অৰ্থাৎ ই কেতিয়াও কটাকটি নকৰে, সেইকাৰণে আমি ইয়াক পিছফালে এনেকে বঢ়াই দিব লাগিব। তেতিয়াহ'লে ইয়াতে দিয়া আছে যে এইখিনি কটাকটি কৰিব, এইটো হৈ গ'ল এডেছ আৰু এইটো বিডেছ। ইয়াতে লিখা আছে প্ৰতিবিম্ব লক্ষ্য বস্তুৰ সৈতে লেন্সৰ একেফালে, লেন্সৰ এইটো ফালে লক্ষ্য বস্তু ইফালে আছিল ইফালে গঠন হৈছে। আৰু প্ৰতিবিম্বৰ আকাৰ এইখিনি মান আছিলে এইখিনি মান হৈ গ'ল অৰ্থাৎ বিৱৰ্তিত। আৰু যিহেতু সন্মুখৰ ফালে গঠন হৈছে, লেন্সৰ যদি সন্মুখৰ ফালে গঠন হয় তেতিয়াহ'লে হ'ব অসত আৰু দেখা পাইছো আমি থিয়। বাচ এইটো হৈ গ'ল আমাৰ ছবিটো পালো। এতিয়া ইয়াতে দেখা পাইছো যিখন আমাৰ উত্তল নাপোন আছিল, উত্তল নাপোনৰ ক্ষেত্ৰত মাত্ৰ দুটা ছবি আছিল, কাৰণ ইয়াৰ ভাস কেন্দ্ৰবোৰ আছিলে পিছফালে, ইয়াৰ মাত্ৰ এটা অসীমত আছিলে আৰু এটা মেৰু আৰু অসীমৰ মাজত আছিলে। কিন্তু আমাৰ লেন্সৰ ক্ষেত্ৰত ওলোটা অৰ্থাৎ যিটো আমাৰ উত্তল লেন্স, উত্তল লেন্সৰ ক্ষেত্ৰতহে আমি ছয়টা পাম, কিন্তু আকৌ অৱতল লেন্সৰ ক্ষেত্ৰত আমি মাত্ৰ দুটা পাম। যেনেকে উত্তল দাপোনৰ ক্ষেত্ৰত আমি দুটা পাইছিলো, ঠিক তেনেকে অৱতল লেন্সৰ ক্ষেত্ৰত আমি দুটা পাম। সেই দুটা আমি এতিয়া চাম। পেজ নাম্বাৰ 179ত লিখা আছে 10.5 তালিকাত লক্ষ্য বস্তুৰ বিভিন্ন অৱস্থানৰ বাবে অৱতল লেন্স এখনে গঠন কৰা প্ৰতিবিম্ব। এতিয়া অৱতল লেন্স হলে এনেকুৱা হ'ব, অৱতল লেন্সৰ ক্ষেত্ৰত মই কৈছো আমি দুটাই মাত্ৰ স্থান পাম, এইটো হৈছে অ' এফ ওৱান টু এফ ওৱান এফ টু টু এফ টু। প্ৰথম লক্ষ্য বস্তুটো ৰখা হৈছে অসীম দূৰত, প্ৰথম ৰশ্মিটো আমি সমান্তৰালকে পঠাম, সমান্তৰালকে পঠালে আমি পাইছো যে মুখ্য প্ৰকাশৰ পৰা ওলাই যোৱা যেন লাগে। দ্বিতীয় ৰশ্মিটো আমি সমান্তৰালকে পঠাম, সমান্তৰালকে পঠালে আমি পাইছো যে ইয়াৰ পৰা ওলাই যোৱা যেন লাগে।
এতিয়া আমি দেখা পালো যে ইহঁত দুটা যিহেতু কটাকুটি নকৰে, এই দুটাহে কটাকুটি কৰিছে, যি দুডাল আমি বৰ্ধিত কৰি দিছো, বঢ়াই দিছো, সেইটো কটাকুটি কৰিছে এফ ওৱানত। সেইকাৰণে ইয়াতে লিখা আছে প্ৰতিবিম্বৰ স্থান ফকাছ এফ ওৱানত, আৰু প্ৰতিবিম্বটো বহুত সৰু হৈছে অৰ্থাৎ সংকুচিত, আৰু যিহেতু সন্মুখৰ ফালে গঠন হৈছে, সন্মুখৰ ফালে গঠন হলে লেন্সৰ ক্ষেত্ৰত হয় অসত আৰু থিয়। এইটো হৈ গল আমাৰ অৱতল লেন্সৰ ক্ষেত্ৰত। অসীমত যেতিয়া আমি ৰাখো তেতিয়াহ'লে প্ৰতিবিম্ব কেনেকে গঠন হয়, এতিয়া আমি পাম অসীম আৰু আলোক কেন্দ্ৰৰ মাজত ৰাখি। এইবাৰ লক্ষ্য বস্তুটো ৰখা হৈছে অসীম, অসীম মানে বহুত দূৰ, আৰু আলোক কেন্দ্ৰত যিকোনো এটা অৱস্থানত আমি লক্ষ্য বস্তুটো যেনিবা ৰাখিছো, এইটো হ'ল এ আৰু এইটো বি। প্ৰথম ৰশ্মিটো আমি সমান্তৰালকে পঠালো, সমান্তৰালকে পঠালে আমি পাইছো যে মুখ্য ফকাছৰ পৰা ওলাই যোৱা যে লাগে। দ্বিতীয় ৰশ্মিটো আমি আলোক কেন্দ্ৰৰ মাজেৰে পঠাম, আমি পাইছো যে আলোক কেন্দ্ৰৰ মাজেৰে পোহৰ ৰশ্মি এটা পঠালে সেই কোনো দিশে বিচ্যুতি নকটে, অৰ্থাৎ সেইটো দিশে পাৰ হৈ যাব। তেতিয়াহ'লে আমি দেখা পাইছো এইখিনিত কটাকটি কৰিছে, এইটো হ'ল এন এছ আৰু এইটো বি এচ। সেইকাৰণে ইয়াতে লিখা আছে প্ৰতিবিম্বৰ স্থান এফ ওৱান আৰু আলোক কেন্দ্ৰৰ মাজত, এফ ওৱান আৰু আলোক কেন্দ্ৰৰ মাজত। সন্মুখৰ ফালে গঠন হৈছে, তেতিয়াহ'লে হ'ব অসত আৰু থিয়, দেখাই পাইছো থিয়। আৰু লক্ষ্য বস্তুটো এইখিনি মান আছিল, প্ৰতিবিম্ব এইখিনি মান হ'ল, অৰ্থাৎ সংকুচিত হৈ গ'ল। এতিয়া আমি ছবিখিনি পালো, এতিয়া আমি লেন্সৰ যিবোৰ অংক আছে, নিউমাৰিকেল আছে, সেইবিলাক পৰাৰ আগতে আমি সূত্ৰবোৰ জানিব লাগিব। যেনেকে আমি দাপোণৰ সূত্ৰ পাইছিলো, সেই সূত্ৰবোৰ আমি জানি লওঁ, তাৰপিছত আমি অংকবোৰ কৰি চাম। দাপোণৰ ক্ষেত্ৰত যেনেকে আমি লক্ষ্য বস্তুৰ দূৰত্বক ইউ বুলি ধৰিছিলো, এইটো হৈছে লক্ষ্য বস্তুৰ দূৰত্ব, এইটোক আমি ইউ বুলি লিখো। আকৌ প্ৰতিবিম্বৰ দূৰত্বক ভি বুলি লিখো। লক্ষ্য বস্তুৰ আকাৰ অৰ্থাৎ উচ্চতা বা আকাৰ আমি এইচ বুলি লিখো। প্ৰতিবিম্বৰ আকাৰ আমি এইচ ডেচ বুলি লিখো, আৰু মুখ্য ফকাছ দৈৰ্ঘ্যক আমি এফ বুলি লিখো। ঠিক তেনেকে আমি ইয়াতো সেনেকেই ধৰিম, বা যেনেকে আমি দাপোণৰ ক্ষেত্ৰত, অৱতল দাপোণৰ ক্ষেত্ৰত ফকাছ দৈৰ্ঘ্য এফৰ মান আমি মাইনাছত ধৰিছিলো, আমি লেন্সৰ ক্ষেত্ৰতো অৱতল লেন্সৰ ক্ষেত্ৰত ফকাছ দৈৰ্ঘ্য সদায় আমি মাইনাছত ধৰিম। উত্তল দাপোণৰ ক্ষেত্ৰত যেনেকে ফকাছ দৈৰ্ঘ্য আমি প্লাছত ধৰিছিলো, উত্তল লেন্সৰ ক্ষেত্ৰত আমি ফকাছ দৈৰ্ঘ্য প্লাছতে ধৰিম, বাকী সকলোবোৰ একেই থাকিব। এতিয়া আমি ইয়াৰ যিবোৰ সূত্ৰ আছে সেই সূত্ৰবোৰৰ বিষয়ে এতিয়া যেনেকে আমি দাপোণৰ সূত্ৰ পাইছিলো, ঠিক তেনেকে লেন্সৰ সূত্ৰ পাম। লেন্সৰ সূত্ৰটো হৈছে ওৱান বাই ভি মাইনাছ ওৱান বাই ইউ ইজ ইকুৱেল টু ওৱান বাই এফ। এইটো আমাৰ দাপোণৰ ক্ষেত্ৰত ইয়াৰ ঠাইত মাইনাছৰ ঠাইত প্লাছ আছিলে, বাকী চব একেই আছে, মাত্ৰ এইটো দাপোণৰ ক্ষেত্ৰত প্লাছ হ'ব আৰু লেন্সৰ ক্ষেত্ৰত এইটো মাইনাছ হ'ব। ঠিক তেনেকে বিবৰ্ধন বুলি এটা পাইছিলো আমি দাপোণতো, ইয়াতো বিবৰ্ধন পাম, এম ইজ ইকুৱেল টু এইচ ডেচ বাই এইচ, এইটো একেই থাকিব। ইজ ইকুৱেল টু তাতে আছিলে মাইনাচ ভি বাই ইউ, কিন্তু ইয়াতে মাইনাচটো নালাগে, অকল আমি লিখিম ভি বাই ইউ। যেনেকে আমি আগৰটোত এমৰ মান প্লাছত পালে আমি লিখিছিলো যে প্ৰতিবিম্বটো বিবৰ্ধনৰ মান প্লাছত পালে, ধনাত্মক পালে, আমি প্ৰতিবিম্বটো লিখিছিলো অসত আৰু থিয় ঠিক আৰু সংকুচিত। ঠিক তেনেকে আমি লেন্সৰ ক্ষেত্ৰতো একেই হ'ব, প্লাছত পালে অসত আৰু থিয় আৰু সংকুচিত। বিবৰ্ধনৰ মান যদি আমি মাইনাছত পাওঁ তেতিয়াহ'লে হ'ব সৎ আৰু ওলোটা আৰু বিবৰ্ধিত, বাকী চব একেই থাকিব। এতিয়া আমি ইয়াৰ অংকবোৰ যিটো উদাহৰণ দিয়া আছে, উদাহৰণ এইটো 10.3 হ'ব, উদাহৰণ 10.3টো আমি কৰি চাওঁ, তেতিয়াহ'লে অংকবোৰ কৰি চালে বুজি পাব। এতিয়া আমি এক্সাম্পল 10.3 কৰি চাম, এক্সাম্পল 10.3। কুৱেশ্যনটো হৈছে যে অৱতল লেন্স এখনৰ ফকাছ দৈৰ্ঘ্য, ইয়াতে অৱতল লেন্স বুলি নিদি কি দিব পাৰিলে হয়, অপসাৰী লেন্স বুলিও দিব পাৰিলে হয়, সেইকাৰণে এইটো ভালকৈ মন দিবা, বা উত্তল লেন্স বুলি নাহি অভিসাৰী লেন্স বুলিও আহিব পাৰে। ইয়াতে বাৰু অৱতল বুলিয়ে দিছে, ইয়াতে কোৱা হৈছে যে অৱতল লেন্স এখনৰ ফকাছ দৈৰ্ঘ্য দিয়া আছে, তেতিয়াহ'লে আমি লিখিম কিভে ফকাছ দৈৰ্ঘ্য, মই ডাইৰেক্ট লিখি দিম স্মল এফ বুলি, সেইটো আৰু লিখি নাথাকো, স্মল এফ কিমান দিয়া আছে 15 centimeters। কি লেন্স, অৱতল লেন্স, যিহেতু অৱতল লেন্স হয় তেতিয়াহ'লে ফকাছ দৈৰ্ঘ্যটো মই কৈছো অৱতলৰ ক্ষেত্ৰত ফকাছ দৈৰ্ঘ্য সদায় মাইনাছত হয়। আৰু দিয়া আছে লেন্সখনৰ পৰা কিমান দূৰত্বত লক্ষ্য বস্তু এটা ৰাখিব লাগিব,
যাতে তাৰ পৰা 10 সেন্টিমিটাৰ দূৰত্বত লেন্সখনে প্ৰতিবিম্ব এটা গঠন কৰে। লেন্সখনে প্ৰতিবিম্ব অৰ্থাৎ ভি দিয়া আছে, কিমান দিয়া আছে ভি 10 সেন্টিমিটাৰ। এতিয়া আমি পাইছো অবতল লেন্সে সদায় আমি দেখা পাইছো এইখিনি এটা গঠন কৰিছিল আৰু এইখিনি এটা। অবতল লেন্সৰ ক্ষেত্ৰত আমি লক্ষ্য বস্তু সন্মুখত ৰাখিলে বা য'ত দুটা ঠাইতে ৰাখিব পাৰো আৰু দুইটাৰ ক্ষেত্ৰতে লক্ষ্য বস্তু সন্মুখৰ ফালে গঠন হয়। দাপোনৰ ক্ষেত্ৰত যেনেকে সন্মুখৰ ফালে থাকিলে আমি মাইনাছত দিছিলো মানবোৰ আৰু পিছফালে থাকিলে প্লাছত দিছিলো, ইয়াৰ ক্ষেত্ৰতো একেই হব। আমি দেখা পাইছো অবতল লেন্সে সদায় প্ৰতিবিম্ব সন্মুখৰ ফালে গঠন কৰে, সেইকাৰণে আমি ইয়াৰ ক্ষেত্ৰত যিটো প্ৰতিবিম্ব দিয়া আছে সেইটো যিহেতু সন্মুখৰ ফালে হব কাৰণ অবতল লেন্স হয়, সেইকাৰণে এইটো আমি দিম -10 সেন্টিমিটাৰ। ইয়াতে উলিয়াব পাৰিছে কিমান দূৰত্বত লক্ষ্য বস্তু ৰাখিলে, অৰ্থাৎ ইউ উলিয়াব লাগে, ইউ ইজ ইকুৱেল টু ৱাট, আৰু উলিয়াব লাগে যে তদুপৰি লেন্সত হোৱা বিবৰ্ধন নিৰ্ণয় কৰা অৰ্থাৎ এম ইজ ইকুৱেল টু ৱাট, এই দুটা আমি উলিয়াব লাগে। এতিয়া আমি সূত্ৰত বহাই দিলে হৈ গ'ল, এতেকে সূত্ৰটো আছিলে 1/v - 1/u = 1/f, বা আমি লিখিব পাৰো 1/f = 1/v - 1/u বুলি লিখিব পাৰো, এইটোৱে মাত্ৰ উল্টাই দিছো। এতিয়া -1/u টো ইফালে আহিলে +1/u ইজ ইকুৱেল টু ইফালে আছে 1/v, +1/f হৈ আছে ইফালে গলে -1/f, 1/u টো কিয় ইফালে ৰাখিলো কাৰণ আমাক u ৰ মান লাগে। এতিয়া আমি 1/u ইজ ইকুৱেল টু মানবোৰ পঢ়াই দিম, ভি ৰ মান হৈছে -10, মাজত আছে -1/f ৰ মান আছে -50, 1/u ইজ ইকুৱেল টু 10 আৰু 50 ৰ লগত আমি জানো 30, 10^30 তিনিবাৰ 3 × 3 = 3, ইয়াতে আছে মাইনাছ, মাইনাছে মাইনাছে এইটো হৈ গ'ল প্লাছ, তাৰপিছত 15^30 দুইবাৰ 2 × 2, এতিয়া 1/u ইজ ইকুৱেল টু ওপৰত থাকিব -3 + 2 অৰ্থাৎ থাকিব -1, তলত আছে 30, তলত 30 আছে, আমি অকল আমাক ইউৰ মান লাগে, ইউৰ মান লাগে এইটো ইফালে উল্টাই দিলে সেইটো ইফালে উঠি যাব, অৰ্থাৎ ইউ ইজ ইকুৱেল টু হৈ যাব -30 সেন্টিমিটাৰ, অৰ্থাৎ আমি লক্ষ্য বস্তুটো ক'ত ৰাখিলো 30 সেন্টিমিটাৰ দূৰত্ব। এতিয়া আমি লিখিম কি এনচাৰটো, এতেকে লক্ষ্য বস্তু লেন্সৰ পৰা কিমান দূৰত্বত ৰাখিব লাগিব 30 সেন্টিমিটাৰ দূৰত্বত ৰাখিব লাগিব। ইয়াতে আমি মাইনাছ দিয়া নাই, কিহৰ কাৰণে, কাৰণ লক্ষ্য বস্তু আমি সদায় সন্মুখতে ৰাখো, সেইটো আৰু মাইনাছ দিয়াৰ প্ৰয়োজন নাই এনচাৰটো লিখোঁতে। বাছ এইটো ইউৰ মান উলিয়ালো আমি, যদি লিখি লৈছা তেতিয়াহ'লে লিখি ল'ব পাৰিবা। এতিয়া আমি এমৰ মান উলিয়াই দিম, এতিয়া এমৰ মান উলিয়াব লাগে। নাও বিবৰ্ধন এম ইজ ইকুৱেল টু, আমি সূত্ৰটো পাইছিলো h' / h, কিন্তু ইয়াতে h' মান নাই, h' মান নাই, সেইকাৰণে আমি তাৰ পিছৰ সূত্ৰটো কৰিম, অৰ্থাৎ v/u। এতিয়া ভিৰ মান আমি অলপ দিয়া আছিলে, কিতাপতে দিয়া আছে ভিৰ মান দিয়া আছে কিমান 10 সেন্টিমিটাৰ, অৰ্থাৎ -10 সেন্টিমিটাৰ, আকৌ ইউৰ মান আমি অলপ আগত পাই আহিলো কিমান -30 সেন্টিমিটাৰ, মাইনাছ মাইনাছ কটা কটি গ'ল, 10 × 1 = 10 × 3, তেতিয়াহ'লে 3×1 যদি আমি হৰণ কৰো কেইবাৰ যাব, 0.3 × 3 = 0, এনেকে গৈ থাকিব, অৰ্থাৎ 0.33। আমি জানো বিবৰ্ধনৰ কোন একক নাই, আমি লিখিব লাগে কি বুলি, গুণ বুলি লিখিব লাগে। এতিয়া বিবৰ্ধনৰ মান আমি পাইছো প্লাছত, প্লাছত পালে আমি লিখিম কি, এতেকে প্ৰতিবিম্ব, যিহেতু প্লাছত পাইছো প্লাছত পালে হয় অসৎ, আৰু থিয় অসৎ হলে সদায় হব থিয়, আৰু প্লাছত পালে হয় সংকুচিত, আৰু কিমান গুণ সংকুচিত 0.33 গুণ সংকুচিত, সংকুচিত মানে সৰু, বাছ হৈ গ'ল, এইটো আছিলে 1 নম্বৰটো। এতিয়া আমি 10.4 দিয়া আছে, 10.4 আমি কৰি চাম, তাৰপিছত বাকী অনুশীলনীত যিকেইটা আছে লেন্সৰ বিষয়ে, লেন্সৰ যিকেইটা নিউমেৰিকেল আছে সেইকেইটা কৰিবলৈ চেষ্টা কৰিম। এক্সাম্পল 10.4 আমি চাম, কুৱেশ্যনটো দিয়া আছে যে 2 সেন্টিমিটাৰ উচ্চতাৰ বস্তু এটা 10 সেন্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল লৈ আছে, ইয়াতে ফ'কাছ দৈৰ্ঘ্য দিয়া আছে কিহে
ফোকাস দৈর্ঘ্য ইজ ইকুয়াল টু কি লেন্স বলে কইছে উত্তল লেন্স উত্তল লেন্সের ক্ষেত্রে ফোকাস দৈর্ঘ্য ওটাই প্লাস হয় 10 সেন্টিমিটার আছে 10 সেন্টিমিটার প্লাস তো নিদিলেও হয় উত্তল লেন্স বলে কইছে যেহেতু তারপর লেন্সৰ পৰা লক্ষ্যবস্তু দূৰত্ব ইউ দিয়া আছে কিমান 15 সেন্টিমিটাৰ লক্ষ্যবস্তু সদায় আমি লেন্সৰ পৰা সন্মুখত ৰাখিম তেতিয়াহ'লে আমি লিখিব লাগিব মাইনাছত আৰু দিয়া আছে কি উলিয়াব লাগে প্ৰতিম্বৰ প্ৰকৃতি অৰ্থাৎ সদন্যাসদ উলিয়াব লাগে অৱস্থান উলিয়াব লাগে অৰ্থাৎ ভি উলিয়াব লাগে আকাৰ উলিয়াব লাগে অৰ্থাৎ এইচ ডেছ উলিয়াব লাগে ইয়াৰ বিবৰ্ধনো উলিয়াব অৰ্থাৎ এমও উলিয়াব লাগে আকৌ ইয়াতে দিয়া আছিল যে 2 সেন্টিমিটাৰ উচ্চতা অর্থাৎ লক্ষ্যবস্তুর উচ্চতা দিয়ে আছে আকার দিয়ে আছে অর্থাৎ এইচ দিয়ে আছে কিমান 2 সেন্টিমিটার লক্ষ্যবস্তু সদায় উপর ফলে রাখো এনেকে ক্ষিয়কয় বলে কইছে তাতে উপর ফলে রাখো এই কারণে আমি প্লাসত দিব লাগিব উলিয়াব লাগে আমি ভি ইজ ইকুয়াল টু হোয়াট এইচ ডেস ইজ ইকুয়াল টু হোয়াট আর এম ইজ ইকুয়াল টু হোয়াট এই তিনিটা আমি উলিয়াব লাগে এটি আমি করিম প্রথমতে এতেকে প্রথম সূত্রটি হবো ওয়ান বাই ভি মাইনাস ওয়ান বাই ইউ ইজ ইকুয়াল টু ওয়ান বাই এফ ১৫ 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
আনটো ফালে বুলি লিখিম, এতেকে লিখিম আমি এতেকে প্ৰতিবিম্ব লেন্সৰ আনটো ফালে, আনটো ফালে কিমান দূৰত্বত 30 centimeters দূৰত্বত গঠন হ'ব। এইটোৱে গ'ল কি পালো আমি লক্ষ্য বস্তু অৰ্থাৎ কি প্ৰতিবিম্বৰ অৱস্থান অৰ্থাৎ ভি পালো আমি। এতিয়া আমি উলিয়াব লাগে এইচ ডেচ, এতিয়া এইচ ডেচ উলিয়াই চাব। আমি পাইছিলো নাও, আমি সূত্ৰ এটা পাইছিলো যে এম ইজ ইকুৱেল টু এইচ ডেচ বাই এইচ ইজ ইকুৱেল টু ভি বাই ইউ, এইটো লেন্সৰ ক্ষেত্ৰত। কিন্তু দাপোন হলে ইয়াতে এটা কি দিব লাগিছিল, মাইনাছ। এতিয়া আমাক যিহেতু এইচ ডেচৰ মান লাগে বজ্ৰ পূৰণ কৰি, এইচ ডেচ ইন্টু ইউ, এইচ ডেচ ইউ ইজ ইকুৱেল টু এইচ ইন্টু ভি, এইচ ভি। অকল এইচ ডেচৰ মান লাগে, এইচ ডেচ ইজ ইকুৱেল টু ইউ টু ইফালে পূৰণ সিফালে গলে হৰণ। মান বঢ়াই দিয়া, এতিয়া এইচৰ মান আছিলে টু, ভিৰ মান আমি অলপ আগত পালো 30, আৰু ইউৰ মান আছিলে কিমান 50। 4 centimeters m is equal to সূত্রটো আছে h dash by h, এতিয়া আমি এইটো সূত্রতে পাৰিম কাৰণ h dashৰ মান পালো আৰু hৰ মানো আছে। h dashৰ মান আমি অলপত পালো 4 আৰু hৰ মান আছিল 2, 2 এদি 4 2 বাৰ equal to হলো আমি 2 গুণ, বিবর্ধনৰ একক হয় গুণ। এটা সোৱা বিবর্ধনটো আমি প্লাসত পাইছো, প্লাসত পালে আমি লিখিব লাগে এতেকে প্ৰতিবিম্ব, প্ৰতিবিম্ব প্লাসত পালে আমি লিখিব লাগে অখ আৰু চেষ্টা কৰিবা। এইটো হয়তো আৰু লাষ্ট ভিডিঅ' এটা হব, এই লাষ্ট ভিডিঅ'ৰ পিছত এইটো লেচন সামৰণি কৰিম। তাৰপিছত পোহৰৰ পিছত কোনটো লেচন কৰা যাব বা কোনটো লেচন কৰিব লাগিব ভিডিঅ'ৰ তলত কমেণ্ট কৰি তোমালোকে জনাবা, তেতিয়াহ'লে মই নেক্সট ভিডিঅ'টোত এইটো ভিডিঅ'ৰ পিছত অৰ্থাৎ এইটো লেচন শেষ হোৱাৰ পিছত কোনটো লেচন আৰম্ভ কৰিম সেইটো মই কৰি দিব পাৰিম, তোমালোকে কমেণ্ট কৰি জনালেই হ'ল।